দুসপুরে মাজতে সপোনে বাগরে উমানে জোকালে জীবন বরণিয়া কিমান রহনিয়া জোনাকিয়ে যাকে কবরে কি জানি মনার জুনুকা জোনাকে জোনাকে এধারে এধারে শিয়রি মোরা কাকে কবরে বারু মোরে কাহিনী উভতি নে চাও নিজকে বিচারি ঠিকনার গোলাপে পাহি ও শকুন্তলা ও শকুন্তলা নাই নাই মই এইবোৰ কথা একো ধৰি থকা নাই তাৰ ফালৰ পৰা মই তোমাক চৰি কৈছোঁ তেতিয়াহে মনটো ভাল লাগিছে জানিছা নহ'লে যে তই খবৰ পোৱা নাই হ'ব এতিয়া আকৌ আপুনি কামত ধৰিবগৈ নালাগে লৰালৰি কৰক এতিয়া সোনকালে নগ'লে ঘূৰি আহোঁতে আকৌ দেৰি হ'ব চাবলৈ বৰ মন গৈ আছেহে হ'ব দিয়ক মই গা ধোৱা ঘৰতে কাপোৰ কানি দি থৈ আহিছোঁ আপুনি গাটো ধুই লওক মই ভাত দিওঁগৈ পিছে আগলৈতো বিয়া বাৰুৰ কথা ভাবিছ নাই কোনোবা পচন্দৰ মানুহ আছে নেকি হে আপুনি যে মানে কি কি কৈ থাকে নহয় থাকক ইয়াত আপুনি মই যাওঁ যা বাৰু ব্ৰেকফাষ্ট ৰেডি হ'ল সোনকালে আহা অঁ ইহঁতো নহয় নাই ইমান দেৰি খেলি থাকোঁতে চাগে একো গমেই নাপায় ময়ে যাওঁ লৈ আহোঁ ভাইটি চোৱা মই হালকত বন্দুক লগাই দিলোঁ আৰু মই কেপ্টেইন আমেৰিকাত ডাইনছৰটো পেট বনাই দিলোঁ ব'লা আমি খেলোঁ দাদা এই হেলিকপ্টাৰখন তুমি লোৱা আৰু এই ডাইনছৰটো মোক দিয়া লোৱা হেৰা অথনিৰ পৰানো কি কৰি আছা তোমাৰ বস্তু ভৰাই হোৱাই নাই নে ৰ'ব ছোৱালীজনীৰ ঘৰলৈ প্ৰথম প্ৰথম যাবলৈ ওলাইছে সুদা হাতখন লৈ যাব নেকি এই ঘৰৰে শাক পাচলি কেইটামান দৈ অকণমান পেলাইছিলোঁ তাৰে অকণমান আকৌ সেই মাজনীয়ে বাঁহৰ গাছ খাই ভাল পায় যে তাৰো অকণমান দিছোঁ ভালেই কৰিলা দিয়া এটা হাতী নোৱাৰো টাউনত এইবোৰ বস্তু ক'ত খাবলৈ পায় এই ভেজাল শাক পাচলিহে খায় খাই ভাল পাব পিছে অলপ সোনকালে কৰা মই আকৌ ঘূৰিও আহিব লাগিব ন হৈছে আনা ব'লক বা বৰ ধুনীয়া গাড়ী এখন মোৰহে গাড়ী তুমি নুচুবা মই তোমাক বেয়া পাওঁ অয়ন তুমিনো মোক কিয় বেয়া পোৱা তুমি বেয়া পাবলগীয়া কামনো মই কি কৰিলোঁ তুমি মোৰ মা দেউতাৰ ৰুমত হোৱা আৰু তুমি মোৰ আইতাক মা বুলি মাতা আৰু তুমি মোৰ মা নিচিনা কামবোৰ কৰা খুৰী কেনেকৈ ক'ব নাপায় নহয় অয়ন ভাৰ্গৱ তাক ক'ব দিয়াচোন আচলতে তোমালোকক মই ব্ৰেকফাষ্টৰ কাৰণেহে মাতিবলৈ আহিছিলোঁ ব'লা নহ'লে ঠাণ্ডাই হ'ব আহা ব'লা ভাইটি
মই তো শকুন্তলাক অয়নৰ মাকৰ অভাৱ দূৰ হওক বুলিহে বিয়া কৰাইছিলোঁ। এতিয়া যেতিয়া অয়নে শকুন্তলাক মা বুলি নাভাবে তেন্তে এই বিয়াৰ প্ৰয়োজনে কি আছিল? মই এই বিয়া নকৰালে ভাল আছিল। আপুনি মনটো মাৰি থকাৰ নিচিনা লাগিছে যে। নাই নাই, তেনেকুৱা একো হোৱা নাই দীপা। আপোনাৰ কি হৈছে সেইটো মই নাজানো বৌ, কিন্তু আপুনি এনেকৈ মন মাৰি নাথাকিব। আপুনি মন মাৰি থাকিলে মোৰো বৰ বেয়া লাগে দীপা। অঁ বৌ, ডাঙৰ বৌয়েতো সদায় এইখন ঘৰক কাম কৰা ছোৱালী বুলিয়েই ভাবে। আপুনিয়ে যে মোক একমাত্ৰ ভণ্টিৰ দৰে ব্যৱহাৰ কৰে, গতিকে আপুনি মন মাৰি থাকিলে। বুজিছোঁ, আৰু মন মাৰি নাথাকোঁ দিয়া, হ'ব? ভাইটি, অঁ তই ক'ৰবাত যাওঁ নেকি? বাহিৰত কাম এটা আছে। অঁ তই এটা কাম কৰিবিচোন, ছাইটৰ পৰা দত্তই ফোন কৰিছিল, লেবাৰবোৰ বোলে কিবা প্ৰব্লেম হৈছে, মই এবাৰ তালৈ যাব লাগিব। তই অফিচলৈ অলপ সোনকালে যাবিচোন। মোৰ আজি অফিচলৈ যোৱা নহ'ব নেকি দাদা? অঁ ঠিক আছে দে, তেতিয়াহ'লে সোনকালে আহিবলৈ ট্ৰাই কৰিবি। ঠিক আছে, হ'ব দে, মই আহিছোঁ। যা। কি ভাবি আছা বাবা? অয়নক খুড়ে ইমান মৰম কৰে, তথাপি সি কিয় বেয়া পায় খুড়ী? কিয়, অয়নে আকৌ কিবা কৰিলে নেকি? অয়নে তাৰ বস্তুবোৰ চুবলৈ খুড়ীক মানা কৰিছে, সি হেনো বেয়া পায়। আচ্ছা, অয়নে এনেকুৱা কিয় কৰিছে মা? তুমি এইবোৰ ভাবিব নালাগে নহয়, পঢ়াত মনোযোগ দিয়া। আৰু এতিয়া এটা কাম কৰা, তুমি ষ্টাডি ৰুমত গৈ পঢ়াগৈ, মোৰ এটা ফোন কৰিবলগীয়া আছে, যোৱা। হেল্ল' দিগন্ত দা, কথা এটা আছিল। তুমি মাক বেয়াকৈ কোৱা নাই জানো? মই মাক ক'ত বেয়াকৈ ক'লো, নতুন কইনাকে কৈছো। নতুন কইনাই তোমাৰ মা? নহয়, সৰু বুলি মই তোমাক খং কৰা নাই, সেই বুলি এটাৰ পিছত আন এটা ভুল কৰা ভাল জানো? তুমি এনেকুৱা কাম কিয় কৰিছা? মানে দেউতা, মাক তুমি বেয়া বিহেভ কিয় কৰিছা? কিন্তু দেউতা, মানুহক তেনেকৈ কয় জানো? মই তোমাক তেনেকৈ বিহেভ কৰা শিকাইছোঁ, তেনেহ'লে তুমি এনেকুৱা কাম কিয় কৰিলা? মই একো কৰা নাই দেউতা। তুমি মাক বেয়াকৈ কোৱা নাই জানো? মই মাক ক'ত বেয়াকৈ ক'লো, নতুন কইনাকে কৈছো। নতুন কইনাই তোমাৰ মা? নহয়, সৰু বুলি মই তোমাক খং কৰা নাই, সেই বুলি এটাৰ পিছত আন এটা ভুল কৰা ভাল জানো? কথাবোৰ অলপ বুজিবলৈ চেষ্টা কৰিম, আৰু মই বিচাৰোঁ তুমি নতুন কইনাক মা বুলি মাতা। হ'ব, এতিয়া মই অফিচলৈ যাওঁ, আহোঁতে তোমাৰ কাৰণে কিবা এটা লৈ আহিম, আৰু একেবাৰে দুষ্টমি নকৰিম। হ'ব দেউতা। অ'কে। অয়ন, তুমিহে মোৰ আচল ভাগিন। যিটো কাম মই আজিলৈকে কৰিব নোৱাৰিলোঁ তুমি খুব সহজতে কৰি দেখুৱা। শকুন্তলাৰ চকুত চকুলো, মই সেইটোৱেইটো বিচাৰিছিলোঁ। চাবাচ ভাগিন। আজি দেউতা আহিব, মনটো যে কিমান ভাল লাগি আছে। দেউতাক কি খুৱাম, কি দিম, কথাবোৰ ভাবি একো পাৰি পোৱা নাই। অ', দেউতা যে আহিব সেই কথাচোন মাক কোৱাই হোৱা নাই, চে দেৰি হ'ল। এইবোৰ কথা ভাবি থাকোঁতে আচল কথাটো ক'বলৈ পাহৰিলোঁ, এতিয়াই কৈ আহোঁগৈ। হেল্ল' বিয়নী, ভালনে? হয় ভাল, আপোনাৰ ভাল নহয়?
হয় ভালে আছো আজি আমাৰ এখেত আপোনালোকৰ ঘৰলৈ গৈছে হয় নেকি হয় মাজনীয়ে কৈছে চাগে নাই নাই কাই নাই কোৱা হয় নেকি ক'ব চাগে মই তাইক ফোন কৰি জনাইছিলোঁ ভাবিলোঁ আপোনাকো খবৰটো দিওঁ ভালে কৰিলে এখেত পাবগৈ চাগে ওলাই যোৱাৰ সময় হ'ল মানে আত্মঙলাৰ কাৰণে মাতিবলৈ গৈছে কাইলৈ দুইটাকে পঠাই দিব হ'ব বাৰু ভাল বাৰু ৰাখিছোঁ ঠিক আছে শকুন্তলে বাৰু দেউতাক অহাৰ কথাটো মোক কিয় নক'লে মা কিবা কথা আছিলে মানে মা তোমাৰ মায়ে ফোন কৰিছিলে দেউতা আহিব বুলি ক'লে হয় তোমাকতো মায়ে আগতেই ফোন কৰি কৈ থৈছে তুমি অন্ততঃ মোক ক'ব পাৰিলাহেঁতেন কথাটো আচলতে মা তোমাৰ মায়ে ফোন কৰোঁতেহে মই গম পালোঁ দেউতা আহিব বুলি মই আপোনাক ক'বলৈ আহিছিলোঁ বুজি পাইছোঁ দিয়া এতিয়া যোৱা খোৱা বোৱাৰ যোগাৰ কৰালোঁ দেউতা আহিব নহয় হ'ব বাৰু মই বাৰু ইমান পাহৰিব লাগেনে মায়ে চাগৈ মই ইচ্ছা কৰি নোকোৱা বুলি ভাবিছোঁ মিছামিছি এতিয়া ভুল বুজি থাকিব মোক হ'ল ভাল নতুন মিতিৰৰ ঘৰলৈ বোলে টেঙা দিব নাপায় মাজনীয়ে ভাল পায় বুলি গাছ টেঙাকণ দিলোঁ হয় লগত চেনি অকণ বান্ধি দিবলৈ পাহৰিলোঁ নহয় কথা এটা হ'ল নহয় কি কথা বৰমা এই আজি বৰ্তা মাজনীৰ ঘৰলৈ আত্মঙলাৰ নিমন্ত্ৰণ দিবলৈ গৈছে অঁ এই মই মনতে ভাবিলোঁ বোলো বিয়নীক ফোন কৰি ময়ো কথাটো কওঁ সেই বুলি ফোনটো কৰিলোঁ অঁ তাৰপিছত খা খবৰ ল'লোঁ বৰ্তা যে গৈছে সেইটো কথাও ক'লোঁ ক'লোঁ বোলো মাজনীয়ে চাগে আপোনাক কথাটো কৈছেই তেতিয়া বিয়নীয়ে ক'লে মাজনীয়ে বোলে তেওঁ নাই কোৱা অঁ নাই কোৱা নেকি তাকেতো নাই কোৱা বোলে কিন্তু মইতো মাজনীক বিয়নীক ক'বলৈ কৈছিলোঁ কিয় বা নক'লে তাই চাগে পাহৰিলে বৰমা তেনেকুৱাই কিবা এটা হ'ল চাগে কিন্তু কিন্তু কি বৰমা এই মাজনীয়ে কোৱা আগতেই যে শাহুৱেকক কথাষাৰ মই ক'লোঁ বেয়া হ'ল নেকি বাৰু নাই বেয়া আকৌ কিয় হ'ব নহয় অঁ তেখেতেতো ভাবিবও পাৰে মাজনীক মই কথাটো ক'বলৈ কোৱাৰ স্বত্তেও মাজনীয়ে বা কথাটো তেখেতক কিয় নক'লে এই মই ফোনটো কৰি বেয়াহে কৰিলোঁ হ'ব পাৰে একো বেয়া কৰা নাই বৰমা আপুনি যেনিবা আপোনাৰ ফালৰ পৰা কথাটো জনালে কিনো বেয়া হ'ল শকুন্তলাই কোৱা আৰু আপুনি কোৱাৰ মাজতনো কি পাৰ্থক্যটো আছে তাকে এইখন ভুল বুজাবুজি হৈ মাজনীক বেয়া নাপালেই হ'ল বুজিছ আপুনি এতিয়া মিছাতে চিন্তা কৰি নাথাকিবচোন একো ভুল বুজাবুজি নহয় হেল্ল' আজি দেউতা আহিব কাইলৈ আঠমঙলালৈ মাতিবলৈ হয় নেকি আপুনি আজি অফিচৰ পৰা অলপ সোনকালে আহিব পাৰিব নেকি দেউতা আহিব বুলি আগতে ক'ব লাগিছিলে তেতিয়া মই অফিচলৈ নাহিলোঁহেঁতেন এতিয়া কামখিনি সাৱধান কৰি কেনেকৈ যাওঁ কোৱা অলপমান চেষ্টা কৰকচোন নাই শকুন্তলা একদম পচিবল নহ'ব কামখিনি পেণ্ডিং হৈ যাব আৰু মাহঁত আছেই নহয় আপুনি যোৱাই গতিকে আপুনি থাকিলে দেউতাই কাইলৈতো আমি তোমালোকৰ ঘৰলৈ যামেই গতিকে আজি দেউতাক বেয়া পাবলৈ মানা কৰিবা প্লিজ ট্ৰাই টু আণ্ডাৰষ্টেণ্ড দেউতাক ভালকৈ খোৱা বোৱা কৰি যাবলৈ দিবা এতিয়া মই ৰাখিছোঁ অলপ বিজি আছোঁ ঠিক আছে বাৰু হ'ল ভাল নতুন মিতিৰৰ ঘৰলৈ বোলে টেঙা দিব নাপায় মাজনীয়ে ভাল পায় বুলি গাছ টেঙাকণ দিলোঁ হয় লগত চেনি অকণ বান্ধিবলৈ পাহৰিলোঁ নহয় সম্পৰ্কত একো কেৰু নেলাগিলেই হ'ল আৰু প্ৰভু টেঙাই যেন টেঙা নলগায় আৰু
আপুনি পালেহি? হয়, ভালে ভালে আহিলে নহয়। বহকচোন। ঘৰত ভালনে সকলোৰে? হয়, ভালে আছে। দীপা, পানী এগিলাচ লৈ আছোন। বিনু দন্দন আছে নহয়? দুয়োটা অফিচলৈ গৈছে। তাৰ কামটো বৰ ভাল নহয় নেকি? মানে মই তই ঘৰলৈ যোৱাৰ কথাটো কৈছোঁ। অফিচৰ ইমানবোৰ কাম এৰি কেনেকৈ যাওঁ তই কচোন? হ'লেও তেওঁ তোৰ শহুৰ, তাতে আমাৰ ঘৰলৈ প্ৰথম আহিছে। সেইটো হয়। তই মোক আগতে কোৱা হ'লে মই তোৰ কামখিনি চাই তোক ফ্ৰী কৰি দিলোহেঁতেন। কাইলৈ শকুন্তলাহঁতৰ ঘৰলৈ যামেই, গতিকে কাইলৈ তই মোৰ কামখিনি কৰিবই লাগিব। আজি মই তোক কচু দিবলৈ বেয়া পালোঁ। এতিয়া অৱশ্যে সময়ো নাই, তই ঘৰ গৈ পাওঁ মানে তেখেতৰ যাবই হ'ব। তাকেই। আচ্ছা বল তেতিয়াহ'লে দুয়োটাই লাঞ্চটো কৰি আহোঁ। বাহিৰত লাঞ্চ নকৰোঁ, শকুন্তলাই টিফিন পঠাইছে, লাঞ্চ ইয়াতে কৰিম। বা এয়াহে ভাগ্য, তোৰ বৌয়েও যদি মোক তেনেকৈ লাঞ্চৰ টিফিন দি পঠালেহেঁতেন। বৌয়ে পঠোৱা নাই সেইটো সঁচা, কিন্তু তোৰ ভাই বোৱাৰীয়ে তোলৈ পঠাইছে। সঁচা? হয় সঁচা। বল তেন্তে, বল লবিত লাঞ্চটো কৰিলোঁ। আপুনি আহিব বুলি আজি শকুন্তলাৰ বৰ ফূৰ্তি, তাই পাকঘৰতে লাগি আছে। আপুনি বহক, মই তাইক পঠিয়াই দিছোঁ। বৰতা, পানী লওকচোন। লওক। মাজনী চাগে ভালেই, দেউতাকক পাই তাই চাগে কিমান ভাল লাগিছে। কত কি যে চাগে ৰান্ধি খুৱাইছে, কিমান চাগে দেউতাকৰ লগত কথা পাতিছে, দেউতাকেহে জানে আৰু। আদৰৰ নিৰৱতা ঘাতৰ স্মৃতিৰ মায়াৰে সাৱতী সুখৰ মালিতা বিচাৰি আছে হিৰৈ মনৰ পুখী উভতি নেচাওঁ নিজকে বিচাৰি ঠিকৰ।